নমস্কাৰ আপোনালোক সকলোকে কুকিং এণ্ড ষ্টাইল উইথ নীলাক্ষী চেনেলৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ আৰু আপোনালোকৰ কুশল মংগল কামনা কৰিলোঁ। আজি লৈ আহিছোঁ আন এটা ৰেচিপি ভিডিঅ'। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টি চাই ভাল পাব। আহক তেন্তে ভিডিঅ'টি আৰম্ভ কৰোঁ। আজি মই খুব কম সময়তে বনাব পৰা এটা ব্ৰেকফাষ্ট বনাম আৰু প্ৰথমতে মই এই কফি কাপকেইটাৰ তলখন এনেদৰে এৰুৱাই লৈছোঁ। এনেদৰে মই গোটেইকেইটা কাপৰে তলখন এৰুৱাই ল'ম ভালদৰে। মই এই কাপটোত এনেদৰে কাটি লোৱাৰ পাছত এতিয়া ৰুটিখন এনেদৰে মই বান্ধি ল'ম। কাপটোৰ তলিখনৰ ফালে এনেদৰে মই ৰুটিখন গুলি সূতাৰে ভালদৰে সূতা দি ভালকৈ মই বান্ধি ল'ম আৰু খুব বেছি টান কৰি মই গাঁঠি নামাৰোঁ, নহ'লে ৰুটিখন ছিঙি যাব। এনেদৰে অলপমান পকাই পেলাই এতিয়া মই ইয়াতে গাঁঠি এটা দি ল'ম। এটা মই বনাই থৈছোঁ, এইটো গাঁঠি দিলোঁ ধুনীয়াকৈ। এইটো মই এতিয়া গাঁঠি এটা দি ল'ম ভালদৰে। এই তিনিটা কাপ মই এনেদৰে ৰুটিৰে বান্ধি ল'লোঁ আৰু এইখিনি মই কণী দুটা লৈ লৈছোঁ ইয়াতে, আৰু ইয়াতে জলকীয়া মিহি মিহিকৈ কাটি দিছোঁ আৰু নিমখ হালধি দি মই ভালদৰে ফেটি ল'ম। এতিয়া বলকচোন বাৰু মই কেনেধৰণে এটা সুন্দৰ ব্ৰেকফাষ্ট ৰেডি কৰোঁ তাকে অকণমান চাব। কেৰাহীখনত মই ৰিফাইন অলপ দি গৰম কৰিলোঁ আৰু এই কণীকেইটা মই নিমখ হালধি আৰু জলকীয়া অকণমান কুটি দিছোঁ সোৱাদ অনুসৰি। আৰু এই কাপকেইটা এটা এটাকৈ মই গৰম তেলত দি যাম এনেদৰে। আৰু ইয়াতে মই এতিয়া মই কণীখিনিও দি দিলোঁ আৰু অকণমান সময় ঢাকি দিলোঁ। দি ৰুটিখন দি মই কাপটো খুব সাৱধানে এনেদৰে উলিয়াই দিম। এয়া কাপটো খুব সাৱধানে উলিয়াই দিলোঁ আৰু যিহেতু মই কাপৰ তলিখন এনেদৰে কাটি লৈছিলোঁ আৰু কণীখিনি ধুনীয়াকৈ ৰুটিখনত লাগি ধৰিব। আৰু এইখিনি মই ৰুটিখন ৰঙচুৱা হোৱালৈকে ভাজি ল'ম আৰু তেনেকুৱা সময়তে কণীখিনিও ভালদৰে সিজি ল'ব। আৰু মই গেছটো বৰ চিমত দিছোঁ। এটা ছাইড হৈ যোৱাত মই ৰুটিখন এনেদৰে ওলোটাই দিলোঁ, তেতিয়া কণীটো ভালদৰে সিজি যাব আৰু এনেকৈ ছাইডখিনিও ভালদৰে সিজি যাব। এতিয়া মই আনটো কাপটো মই এনেদৰে বহাই দিম আৰু জুইটো মই অলপ কমাই লৈছোঁ। এতিয়া বাকীখিনি অমলেটো কণীও মই এনেদৰে দি দিছোঁ আৰু 1 মিনিট সময় মই এনেদৰে ঢাকি দিছোঁ। 1 মিনিট পিছত মই ঢাকনখন খুলি এই কাপটো খুব সাৱধানে উলিয়াই দিম। এতিয়া এইখিনি মই ব্ৰাউন কালাৰ হোৱালৈকে ভাজি থাকিম। এতিয়া মই এটা ছাইড হৈ যোৱাত আনটো ছাইডো মই লুটিয়াই দিম খুব সাৱধানে। আৰু এইটো ছাইডো মই ব্ৰাউন কালাৰ হোৱালৈকে ভাজি ল'ম অকণমান। এইটো ছাইডো হৈ গ'ল আৰু মই এতিয়া নমাই থ'ম। এয়া খুব সুন্দৰকৈ ব্ৰেকফাষ্টটো ৰেডি হৈ গ'ল। এতিয়া মই এই সূতাকেইডাল কাটি ল'ম। এতিয়া এৰুৱাই দিম।
এয়া কেঁচিৰে মই ভালদৰে এতিয়া কাটি কাটি গোটাকেইডাল এৰুৱাই দিম। কম সময়তে আৰু সহজতে এনেদৰে ব্ৰেকফাষ্ট ৰেডি কৰিব পাৰি। হৈ গ'ল আমাৰ ব্ৰেকফাষ্ট। চচৰ লগত বা চাটনিৰ লগত খায়ো খুব ভাল লাগিব। আজিৰ ভিডিঅ'টি চাই বাৰু আপোনালোকৰ কেনে লাগিল? যদি ভাল লাগিলে এটা লাইক কৰি দিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব বুলি মই আশা কৰিলোঁ। কাষতে থকা বেল আইকনটো আপোনালোকে প্ৰেছ কৰিব, তেতিয়া মোৰ ভিডিঅ'সমূহ পোনপ্ৰথমে লাভ কৰিব। পুনৰ আন এটা ভিডিঅ'লৈ মই নীলাক্ষী আপোনালোকৰ মাজলৈ আকৌ আহিম। ধন্যবাদ।